মোৰ নাম মকিবুৰ ৰহমান এটা খোল এটা লৈছে অসমৰ সংস্কৃতিক জগতৰ এটা সুন্দৰ বাহক মই আছো বৰ্তমান বৰপেটাৰ আজাদ নগৰত আৰু মোৰ লগত এজন সৰু ল'ৰা দেখা পাইছে আপোনালোকে আৰু ইফালে লৈ আছে খোল কি নাম তোমাৰ এই ল'ৰাটোৱে ক্লাছ ওৱানৰ পৰাই খোল শিকি আছে আৰু আপোনালোকৰ চিনাকি এয়া হৈছে আমাৰ হেমেন চন্দ্ৰ সূত্ৰধৰ এই খোলৰ প্ৰতি ইমান আকৰ্ষিত কিয় হ'ল আৰু আপুনি ইয়াক কেনেকৈ লগ পালে মই সেইটো প্ৰথমতে জানিম মানে আজিৰ পৰা প্ৰায় চাৰে তিনি বছৰমান হ'ব বৰপেটা সাহিত্য ভৱনত যেতিয়া মানে মোৰ এতিয়া এখন চিঠি আহিছে উদ্ধৱ চন্দ্ৰ দাসদেৱে দিছিল যে সূত্ৰধৰ বাপ ঠিক কৰিলো মই বৰগীতটো বাজালো বৰগীতটো হৈ মই এনে ঘৰে ঘৰে হলো সাৰাংগ বৰ্মনো গল মইয়ো ঘৰত আহিলো পিছদিনাখন তাৰমানে এওঁ পৰে নাৰ্চাৰী স্কুলত মোৰ ল'ৰাটোও পৰে একেলগে তাৰপাছত মই আৰু বাইদেউক লগ পাই মই সুধিলো যে এইটো কালি আপোনাৰো কিবা এখন কিতাপ উন্মোচন হৈছিল নেকি বোলে অ এই তাতেতো তাকেতো এটা কথা হ'ল এই আমাৰ এই ল'ৰাটোৱে আপোনাক মানে খুব চাই আছে আৰু খুৰটো লোৱাৰ পৰা বজৰ পৰা পুৰা আৰু বৰগীতটো ৰেকৰ্ডিং কৰিছে বোলে ঘটনা কি বোলে বিৰাট আৰু তাৰ বিৰাট ইচ্ছা খুৰ লিখোৱাৰ কাৰণে কিবা কৰে নাজানো আৰু মই তাৰপাছত এনেকে দিন যাই আছে যাই আছে দেউলাহী তাৰপাছত মোক বাইদেৱে ক'লাক যে সিদিনাৰ পৰাই যিদিনাখন মানে খোলটো লৈ আহিলো মই পৰা সিদিনাৰ পৰাই আৰম্ভ আৰু মানে টং ধিন এইবিলাক যিবিলাক আমাৰ গ'ল সিদিনাৰ পৰাই আৰম্ভ সেনেকে সেই কৰি কৰি আছে কি আছে আমাৰ সংগীত পৰীক্ষা আহি মই আৰু ঘৰৰ লগত আলোচনা কৰিলোঁ যে পৰীক্ষা দিব পাৰিব নেকি মোক আৰু কৈছে যে আপুনিহে জানে পৰীক্ষা দিব পাৰে নৰাটো আমাৰ শ্ৰদ্ধাৰ গুণেন্দ্ৰনাথ ওজা আহা তেওঁ অহাৰ লগত যোগাযোগ কৰিলোঁ এবাৰ আপত্তি নাই দিব পাৰিব কি ইয়াত সেই আছে তাৰপিছত পৰীক্ষা দিলে ভাল ৰেজাল্ট হ'ল কিবা ফাৰ্ষ্ট ডিভিজন পাইছিল প্ৰাৰম্ভিকত তাৰপাছত প্ৰাথমিকত মানে সেই ডিষ্টিংশ্যন পাইছে যোৱাবাৰটো আৰু মানে

কিমান বছৰ শিকলা এই খোলটো দেখা পাই শিকাৰ ছোৱালীৰে কোনোবাই খেলাত কোনবাই নাটকত কোনোবাই ডেন্সত আৰু এই ল'ৰাটোৱে এই ছাৰুক দেখা পাইছিল খোল বাজে থকা এখন ষ্টেজত এখন ষ্টেজত দেখা পোৱাৰ পাছতে যে গম পালা যে এই খোলটো কি ইমান ধুনীয়া এখন মানে চাৰি বাজি আছে ত' এই ল'ৰাটোৰ মন গ'ল যে ময়ো হয়তো ইটো বাজাবৰ ইচ্ছাত আৰু সেই আগ্ৰহ থকাৰ কাৰণে হয়তো আজি এনেকৈন দুটা পৰীক্ষাত সম্পূৰ্ণভাৱে ধুনীয়াকৈ মানে পাছ কৰিছে এই তিনি নম্বৰ পৰীক্ষাৰ কাৰণে ৰেডি হৈ আছে আৰু এই জগতে আপোনাকো মই বহুত বহুত ধন্যবাদ দিছোঁ আপুনি যে ধৰক এনেকৈ সৰু ল'ৰাটোৰ মনৰ আশাখিনি পূৰণ কৰিছে সেইটোৱে আপুনি লগ পোৱাৰ পিছত নিশ্চয় প্ৰগ্ৰেম বা অনুষ্ঠান ক'ৰবাত

মানে সংস্কৃতিক জগ জগতৰ লগত বহুত জড়িত আমাৰ মোৰ মিছেছ এখেত চুলতানা চোহানৰ ৰহমান তেওঁ বৰপেটাৰ পৰা পৰীক্ষা দিছে তাতে লালৰ পালন হৈছে তাতে ডাঙৰ দীঘল হৈছে বিয়াৰ পিছত বৰপেটা বাসী হ'ল তেওঁ সেইখিনি সময়ত আমি তেওঁৰ মুখেৰে শুনিছোঁ তেওঁ স্কুলীয়া লাইফত কলেজীয়া লাইফত তেওঁ এই গান বাদ্য লিখা মেলা আদিত যথেষ্ট আগৰণুৱা তেখেতে কিতাপো ছয়খন ৰচনা কৰি উলিয়াইছে আৰু আমি শুনাত তেওঁ যেতিয়া ইউনিভাৰ্চিটিত পঢ়ি আছিল তেতিয়াও তেওঁ গান গাই পুৰস্কাৰ পাইছিল মাকে আচলতে বেছি এইটো ক্ষেত্ৰত আৰু সৰু কালত মৰো আছিল কিছু মই কলেজত পঢ়া কালত লিখা মেলাৰ লগত জড়িত আছিলো ছবি তবি আকিছিলো এই যি হওঁক গোটেইখিনি বস্তু সাংস্কৃতিক পৰিৱেশত মই ডাঙৰ হৈছো ডাঙৰ হৈছে এতিয়া মই ভাবো আগুৱাইছো আৰু সেইটোৱে খোল এটা লৈছে অসমৰ সাংস্কৃতিক জগতৰ এটা বিৰাট সুন্দৰ বাহক মহাপ গুৰুজনাই যি বাট দেখুৱাইছিল সেই বাটে তেওঁ লৈছে আৰু সেইটো কাৰণে আমি যথেষ্ট সুখী হয় হয় কাৰণ মই সৰুৰ পৰাই মোৰ মানে ইচ্ছা আৰু বিৰাট ফেমাছ হোৱাৰ কাৰণে এই সাংস্কৃতিক জগতৰ পৰা নাইবা লেখা মেলাৰ পৰা সি যেতিয়া ইচ্ছা কৰিছে ছাৰক দেখি ছাৰক দেখিলে সি সেই স্কুলত মোক ঠেলি দিয়ে তাৰমানে মই মাতিব লাগে তাৰমানে সি থাকিব মই নামা তাৰমানে সি আৰু ৰুমত নোসোমায় ছাৰৰ সেইটোৱে যিটি বছৰ হ'ল যে ছাৰে ক'লে কি হৈছে বাপু মই যেতিয়া কৈছোঁ যে ছাৰ এই তাত যে দেখিছে ঊনমচন হতে তাৰমানে ষ্টেজত দেখিছে সেইটো লৈ সদায় মোক কৈ থাকে যে সেইটো আমাৰ বন্ধু এটাৰ বাপেক কবা শিকিম লে নেকি আমি অসমীয়া অসমীয়া সংস্কৃতি আমাৰ চব হাৰে আৰু সিও নিজেও জানে অসমীয়া মিডিয়ামত যদি মই ইংলিছ মিডিয়াম চেণ্টাৰ এছত স্কুলত চেণ্টাৰ এছাত মই দহ বছৰ কাম কৰিছো কৰি উঠি আৰু কৰা নাই ইংলিছ মিডিয়ামৰ ভিতৰখন কেনেকুৱা পইচাৰ বাদেই একো নাই আৰু মাধ্য়মটো কোনো ডাঙৰ কথা নহয় ইংলিছে হওক হিন্দীয়ে হওক অসমীয়াই হওক যিহেতু আমি অসমীয়া মানুহ ভেটিটো অসমীয়া হ'লে আগলৈ আগবঢ়াত বহুত সুবিধা হ'ব বিকাশ হোৱাৰ সুবিধা হ'ব সেইটো সেইকাৰণে শংকৰদেৱৰ বাদ্য শ'লটো মই আৰু সেইবিলাকত বিৰাট ৰাহ পাৰোঁ মোৰ চবতে আৰু অসমীয়া বুলি ক'লে আমি আৰু হেৰি হৈ যাওঁ মানে ইও তেনেকুৱা

দুহেজাৰ চাৰি তিনি চনৰ নে দুহেজাৰ তিনি চনৰ আঠাইশ নৱেম্বৰ আছিল ঠিক একদম মানে এই হেৰি কালৰ এই শৰৎ কালত আঘোণ মাহত আঘোণ মাহৰ সেই আবেলিটোত লগ পালো লগ পাই কথা পাতিলো অলপ সময় বেছি সময় নহয় তেওঁ মানে ৰচনা কৰা

মোৰ দেখাৰ্থায়ী ৰূপ হ'ল বৈবাহিক সূত্ৰে আশীৰ্বাদ কৰক হাতত এনেকৈ ধুনীয়াকৈ প্ৰশিক্ষণ লৈ এদিন ভাল ডাঙৰ খোলবাদক হ'ব পাৰে ত' মই ভিডিঅ'টো সমাপ্ত কৰিম ধন্যবাদ